এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড় ৰাংচালী অঞ্চলত ৰাংচালী অঞ্চলত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব অইল ইণ্ডিয়াৰ যি নুমলীগড়ৰ পৰা যি চিলিগুৰিলৈ যি এডাল পাইপলাইন গৈছিলে সেই পাইপলাইন একাংশ দুষ্কৃতিকাৰীয়ে ফুটাই ইয়াৰ পৰা তেল চুৰী কাৰ্য সংঘটিত কৰি আহিছে আৰু ইয়াৰ পূৰ্বেও এই নুমলীগড় অঞ্চলত দুবাৰকৈ এনেধৰণৰ ঘটনা সংঘটিত হৈছিলে কিন্তু অই অইল ইণ্ডিয়াৰ কৰ্তৃপক্ষই বিভিন্ন সময়ত আচলতে প্ৰশাসনৰ লগতো যোগাযোগ কৰি আহিছিলে কিন্তু এতিয়া তিনি নম্বৰবাৰ এনেধৰণৰ ঘটনা সংঘটিত হ'ল কিন্তু সেয়া গোলাঘাট জিলা আৰক্ষীয়ে কওক বা নুমলীগড় আৰক্ষীয়ে কিন্তু ইয়াৰ কোনো বিশেষ ব্যৱস্থা গ্ৰহণ নকৰিলে তাৰ ফলত তাৰ ফলতেই আচলতে পুনৰ এবাৰ এনেধৰণে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে নুমলীগড়ৰ পৰা যি চিলিগুৰিলৈ যি পাইপলাইন গৈছিলে সেই পাইপলাইনডাল একাংশ দুষ্কৃতিকাৰীয়ে ফুটাই ইয়াতে ভেল্প লগাই আচলতে তেল চুৰী কাৰ্য সংঘটিত কৰাৰ চেষ্টা কৰা দেখা পোৱা গৈছিল আৰু সেই ঘটনা পোহৰলৈ অহাৰ পিছতেই এই ঘটনাস্থলীত নুমলীগড় আৰক্ষীয়ে হওক বা অইল ইণ্ডিয়াৰ লোক উপস্থিত হৈ আচলতে যি পাইপলাইনডাল ফুটাইছিলে দুষ্ট চক্ৰৰ সেই পাইপলাইনডাল মেৰামতিৰ কামত বৰ্তমান লাগি থকা হওক দেখা পোৱা গৈছে মোৰ লগত অইল ইণ্ডিয়াৰ একাংশ কৰ্তৃপক্ষ আছে মই পোনে পোনে তেওঁলোকৰ পৰা

মানে অলৰেডি লাইনডাল এটা আমাৰ পাৰ্টিকুলাৰ প্ৰেছাৰ ফ্ল' কৰি থাকে তেলটো আমি মানে নুমলীগড়ৰ ডিচপেচ টাৰ্মিনেল মানে আমাৰ অপাৰেচন ডিপাৰ্টমেণ্টৰ পৰা যিখিনি মানে আমাৰ লাইনডাল হওক আমি মানে প্ৰেচাৰটো মানে এটমচফিয়াৰৰ লগত ইকুৱেল কৰিলোঁ তেতিয়া যেতিয়া আমাৰ যোনটো মানে তেলৰ লিকেজ সেইটো কমি গ'ল তেতিয়া আমি আৰু কনফাৰ্মেশ্যন এইটো পালোঁ যে এক্সুৱেলি সেইটো এটা পিল ফ্ৰিজ এটানতে হৈছে তাৰপিছত তেনেকৈ আমাৰ যোনটো আমাৰ পাইপলাইন বেচ ষ্টেচন আছে আমাৰ যোৰহাটত আছে ওচৰৰ বেচ ষ্টেচন আমাৰ বস্তুখিনি তেওঁলোকেই চাই যিখিনি পাইপলাইনৰ আমাৰ কাম আছে তেওঁলোকক আমাৰ ইনফৰ্ম কৰা হ'ল কালি ইনফৰ্ম কৰা হ'ল তেওঁলোকৰ এটা টিম আহিছে পাইপলাইন মেইনটেনেঞ্চৰ তেওঁলোকে এতিয়া বেছিকেলি কেম্প বহাই পেলাই বস্তুটো মানে আকৌ ওৱেল কৰি পেলাই মেৰামতি কামখিনি কৰি আছে পূৰ্বে আচলতে একে অঞ্চলতে আচলতে দুবাৰকৈ ঘটনা সংঘটিত হৈছিল দুবাৰকৈ কথা অংগৰিত হৈছে হৈছে আৰু কি আৰু কি লোকক আচলতে প্ৰশাসনৰ লোকক আপোনালোকে প্ৰতিবাৰে জনায়ে আছে আমি জনায়ে জনায়ে সেই বস্তুখিনি আমি ভালকে যিখিনি বস্তু আমি পোৱা যায় যেতিয়া আমাৰ ইয়াত এবাৰ ক্লেম পোৱা হৈছে লগতে বল পোৱা গৈছে ভাল পোৱা গৈছে এইবোৰ যিখিনি ভালকৈ আমি স্পেচিফিকেশ্যন মতে থৈ দিছোঁ তাৰ স্পেচিফিকেশ্যন মানে যিখিনি স্পেচিফিকেশ্যন হয় সেইখিনিয়ে ভালকৈ নোট কৰি পেলাই কিমান চাইজৰ বল ইউজ কৰিছে ক্লেম পোৱা আপোনাৰ ডায়মিটাৰ কিমান সেইখিনি বস্তু আমি ভালকৈ তেওঁলোকক মানে যিখিনি আমি এফ আই আৰ ফাইল কৰিম তাত একচুৱেলি বস্তুখিনি দিয়া হয় আৰু বস্তুখিনি তেওঁলোকৰ প্ৰশাসন বিষয়ক আমি হেণ্ড অভাৰ কৰি দিয়া হয় বস্তুখিনি আমি ইয়াত এটা মানে একচুৱেলি এটা পিয়াৰ অফ আমি ইউক্লেম পাইছোঁ

আৰু ৰেষ্ট আমাৰ পাইপলাই থৈ পঠাই দিয়েগুৰিলে তাত আমাৰ এখন চিলিগুৰি মানে নুমলীগড় মাৰ্কেট টাৰ্মি আছে তাতো তেওঁলোকে তেনেকে ৰেল লোডিং টেংকাৰ তেনেকে ইউজ কৰি পেলাই তেওঁলোকে মানে মানে ৰোড লোডিং হওক তেনেকে ইউজ কৰি তেনেকে মাৰ্কেটত মানে প্ৰডাক্ট খিনি ট্ৰান্সফাৰ কৰে এইচএছ ডি এছ কিছ আমাৰ সেই তিনিটা প্ৰডাক্ট প্ৰাইমেৰী মানে ট্ৰান্সফাৰ হয় পাইপলাইন এতিয়া আপোনাৰ বৰ্তমান এইচ এছ ডি গৈ আছিলে হয় নিশ্চয়কৈ ইয়াৰ পূৰ্বেও ডুবাইকৈ এনেধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু বাৰম্বাৰ আৰক্ষী প্ৰশাসনক অইল ইণ্ডিয়াৰ কৰ্তৃপক্ষই জনাই আহিছে বা এফ আই আৰ ৰুজু কৰি আহিছে কিন্তু তাৰ পিছতো কিন্তু দেখা পোৱা গৈছে নুমলীগড় আৰক্ষীয়ে কওক বা গোলাঘাট জিলা আৰক্ষীয়ে কিন্তু বিশেষ একো ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই আৰু এক কথাত ক'বলৈ গ'লে আৰক্ষীৰ ব্যৰ্থতাৰ বাবেই আচলতে পুনৰ এবাৰ এক ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পৰা নুমলুগড়বাসী কথমপি ৰক্ষা পৰিছে বুলি ক'ব লাগিব কাৰণ যিকোনো মুহূৰ্তত আচলতে যিহেতু পাইপডাল ফুটাই থৈছিলে আচলতে যিকোনো মুহূৰ্ততে এক ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে কিন্তু এইবাৰো দেখা পোৱা গৈছিলে সেই ঠিক অনুৰূপ ঘটনা সংঘটিত হৈছিলে কিন্তু বৰ্তমান দেখা পোৱা গৈছে অইল ইণ্ডিয়াৰ কৰ্তৃপক্ষৰ লোক উপস্থিত হৈ বৰ্তমানে আচলতে যি পাইপডাল মেৰামতি সেই মেৰামতি কৰা পৰিলক্ষিত হৈছে